অসমৰ নাগৰিকত্ব ভিত্তিবৰ্ষক লৈ আজি দ্বিতীয় দিনৰ বাবে উচ্চতম ন্যায়ালয়ত শুনানি। অসম সন্মিলিত মহাসংঘৰ আবেদনৰ ভিত্তিত উচ্চতম ন্যায়ালয়ৰ সাংবিধানিক বিচাৰপীঠে অব্যাহত ৰাখিছে শুনানি। আগন্তুক দুটা দিনতে ভিত্তিবৰ্ষক লৈ শুনানি গ্ৰহণ কৰিব উচ্চতম ন্যায়ালয়ে। আমি পুনৰবাৰ জনাইছো যে অসমৰ নাগৰিকত্ব ভিত্তিবৰ্ষক লৈ আজি দ্বিতীয় দিনৰ বাবে উচ্চতম ন্যায়ালয়ত শুনানি আৰু অসম সন্মিলিত মহাসংঘৰ আবেদনৰ ভিত্তিতে উচ্চতম ন্যায়ালয়ৰ সাংবিধানিক বিচাৰপীঠে এই শুনানি অব্যাহত ৰাখিছে আৰু আজি দ্বিতীয়টো দিন আৰু আগন্তুক দুটা দিনতো এই ভিত্তিবৰ্ষক লৈ শুনানি গ্ৰহণ কৰিব উচ্চতম ন্যায়ালয়। আৰু এই সন্দৰ্ভত অধিক জানিবৰ বাবে আমি সংযুক্ত হৈছোঁ নতুন দিল্লীৰ ব্যুৰ' চিফ সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ সৈতে। সিদ্ধাৰ্থ, অসমৰ নাগৰিকত্ব ভিত্তিবৰ্ষক লৈ যিহেতু একেৰাহে চাৰিদিন শুনানি গ্ৰহণ কৰিব উচ্চতম ন্যায়ালয়, আজি দ্বিতীয় দিনৰ বাবে উচ্চতম ন্যায়ালয়ে শুনানি গ্ৰহণ কৰিব, সিদ্ধাৰ্থ কি জনাব এই সন্দৰ্ভত আপুনি আমাক? হয় নিশ্চয়কৈ সংগ্ৰামিত্ৰ, মই প্ৰথমতে এটা সুধৰণি কৰি দিছো, চাৰিদিন নহয় তিনিদিনীয়া শুনানি হ'ব। যিহেতুকে কনষ্টিটিউচন বেঞ্চ উচ্চতম ন্যায়ালয়ত তিনিদিন বহে, মঙলবাৰৰ পৰা বৃহস্পতিবাৰলৈকে, গতিকে আজি আৰু কাইলে পুনৰ শুনানি হ'ব। আজি 10:30 বজাৰ পৰা শুনানি আৰম্ভ হ'ব এই যি নাগৰিকত্ব ভিত্তিবৰ্ষলৈ যিটো গোচৰ চলি আছে তাত। আৰু প্ৰথম আৰ্ধতে যিগৰাকী অসম মহাসভাৰ সত্ৰ মহাসভাৰ যিগৰাকী অধিবক্তা শ্যাম দিৱান, তেখেতক এঘণ্টা আজি সময় দিয়া হৈছে। তেখেতে প্ৰথম এঘণ্টা তেখেতৰ বাকী থকা ছাবমিছন খিনি দাঙি ধৰিব আৰু তাৰ পিছতে দুগৰাকীকৈ অন্য যি 1951 চন সমৰ্থন কৰা দুগৰাকীকৈ অধিবক্তাই নিজৰ বক্তব্য ৰাখিব। তাৰ মাজত কমল নাৰায়ণ চৌধুৰী অসমৰ, তেখেতেও বক্তব্য ৰাখিব। আৰু এই যি যি বক্তব্য ৰখাৰ যি পৰ্ব, যিটো 1951 চনৰ সপক্ষে যিসকলে বক্তব্য ৰাখিব, তেওঁলোকক আজি লাঞ্চৰ পূৰ্বে অৰ্থাৎ দুপৰীয়া যি আহাৰ বিৰতিৰ সময় থাকে উচ্চতম ন্যায়ালয়ৰ, তাৰ পূৰ্বে তেওঁলোকক ছাবমিছন সমূহ ৰাখিবলৈ দিয়া হৈছে। আৰু তাৰ পিছতে আহাৰ বিৰতিৰ পিছতে চলিচিটৰ জেনেৰেল ভাৰত চৰকাৰৰ তেখেত তুষাৰ মেহতা, তেখেতে নিজৰ বক্তব্য ৰাখিব, চৰকাৰৰ হৈ তেখেতে বক্তব্য ৰাখিব। গতিকে আজিও গোটেই দিনটো আচলতে নিজৰ নিজৰ ছাবমিছন সমূহ ৰাখিব অধিবক্তাসকলে, নিজৰ পাৰ্টিৰ হৈ যিসকলে এই লেখ আবেদন দাখিল কৰিছিল তেওঁলোকৰ হৈ নিজৰ নিজৰ ছাবমিছন সমূহ ৰাখিব। আৰু তাৰ পিছত হয়তো কাইলৈ যুক্তি কটাকটি হ'ব পাৰে। আৰু যিহেতুকে কালি কেইবাটাও আচলতে বিষয় উত্থাপন কৰিছিল শ্যাম দিৱানে, বিশেষকৈ অসম চুক্তিৰ যি 6নং দফা আছে তাৰ বৈধতা সন্দৰ্ভতো প্ৰশ্ন উত্থাপন কৰিছিল। যিহেতুকে সমগ্ৰ ভাৰতত এটা বেলেগ ভিত্তিবৰ্ষ চলি আছে, অসমত এটা বেলেগ বেলেগ ভিত্তিবৰ্ষ চলি আছে, তাক লৈ প্ৰশ্ন উত্থাপন কৰিছিলে। কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় আলোচিত হৈছে, বিশেষকৈ অসমৰ যি নাগৰিকসকলৰ নাগৰিকত্বৰ যি ভিত্তিবৰ্ষ, সেই ভিত্তিবৰ্ষটো কিয় সৰ্বভাৰতীয় প্ৰেক্ষাপটতকৈ বেলেগ তাক লৈ কেইবাটাও যুক্তি প্ৰদৰ্শন কৰিছিল আচলতে শ্যাম দিৱানে। তেখেতে এটাই কথা কৈ আছিলে যে সৰ্বভাৰতীয় যি নাগৰিকত্বৰ ভিত্তিবৰ্ষ, সেয়া সমগ্ৰ দেশজুৰি যদি এক হয় তেতিয়াহ'লে অসমৰ প্ৰেক্ষাপটটো এটাই হ'ব লাগে, তাক লৈ তেখেতে যুক্তি প্ৰদৰ্শন কৰিছিলে। আৰু এই মুহূৰ্তত এটা কথা মই জনাব বিচাৰিম যে কালি কিন্তু এটা কথা যিগৰাকী মুখ্য ন্যায়াধীশ তেখেতে মাজতে তেখেতে প্ৰশ্ন কৰিছিলে যে 1961 চনৰ পৰা 1971 চনৰ ভিতৰত কিমান সংখ্যক আচলতে পূৰ্ববংগীয় মূলৰ লোক অনুপ্ৰৱেশ কৰিছিল, তাৰ তথ্য কিবা আছে নেকি, তেখেতে সেই কথা উল্লেখ কৰিছিলে, সেই তথ্য তেখেতে বিচাৰিছিলে। আৰু যিহেতুকে অসম চুক্তিৰ যি 6নং দফা আছে তাত 1961 চনৰ পৰা 1971 চনলৈকে এই সময়ছোৱাত মানুহখিনিক আচলতে তেখেতে তাত বৈধতা এক প্ৰকাৰ দিয়া হৈছে, কিন্তু সেই সময়ছোৱাত কিমান লোক প্ৰৱেশ কৰিছিল তাত কিবা তাৰ কিবা তথ্য আছে নেকি, সেয়া আচলতে চৰকাৰ লৈ এক প্ৰশ্ন কৰিছিলে যিগৰাকী মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে। গতিকে ক'ব লাগিব যে এয়া অতি আকৰ্ষণীয় হ'ব, বিশেষকৈ যিহেতুকে আজি দুয়ো পক্ষই, কালি এটা পক্ষই আচলতে নিজৰ বক্তব্য ৰাখিছিলে, আজি দুয়ো পক্ষই নিজৰ বক্তব্য ৰখাৰ সুযোগ পাব। যিহেতুকে আহাৰ বিৰতিৰ পূৰ্বলৈকে যিসকলে 1951 চন যিসকলে সমৰ্থন কৰিছে তেওঁলোকে নিজৰ নিজৰ বক্তব্য ৰাখিব, আৰু তাৰ পিছত আহাৰ বিৰতিৰ পিছত আচলতে ভাৰত চৰকাৰৰ হৈ চলিচিটৰ জেনেৰেল তুষাৰ মেহতাই তেখেতে নিজৰ বক্তব্য ৰাখিব, তেখেতে নিজৰ ছাবমিছন দিব। আৰু তেখেতে কেনেধৰণে আচলতে 1971 চনক ডিফেণ্ড কৰিব সেয়া কিন্তু অতি আকৰ্ষণীয় হ'ব। আৰু 10:30 বজাৰ পৰা যিহেতুকে অনুষ্ঠিত হ'ব, আৰু কিছু সময় আছে,
তারপরে শুনানি পর্ব আরম্ভ হওয়ার কাইলেও সেই শুনানি পর্ব চলার সম্ভাবনা আছে সংঘামিত্রা। হয় সিদ্ধার্থ ভট্টাচার্য, আপনার ধন্যবাদ জানাইছো। The one and only Arijit Singh Concert for Harmony live from ACS Stadium Barshapara Guwahati on the 16th of December 2023 7 PM onwards. Tickets available on BookMyShow. Offline tickets available at News Live Building, City Center, Nehru Stadium, Sarasujai Stadium Entrance Gate and Barshapara Stadium.